ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে আমাৰ মহিলা সবলীকৰণৰ কাৰণে বা মহিলাসকলৰ সঁচা অৰ্থত বাস্তৱ অৰ্থত যিটো চিন্তা কৰা বুলি কয় সেইটো সম্পূৰ্ণ আমি 2014 চনৰ পৰা এতিয়ালৈকে বাৰম্বাৰ তেখেতে প্ৰমাণ কৰি আহি আছে। আৰু এই বিষয়টো এটা গুৰুত্বপূৰ্ণ বিষয় আছিল, কাৰণ পাকঘৰৰ সেই পৰিচাৰিকাৰ আসনৰ পৰা সদনত বা গণতন্ত্ৰত সম্প্ৰত্যক্ষ ৰূপত কাম কৰি দেশৰ ৰীতি নীতি নিৰ্ধাৰণতে হওক বা আইন প্ৰণয়নৰ ক্ষেত্ৰতে হওক প্ৰত্যক্ষভাৱে যিটো অংশগ্ৰহণ কৰাৰ যিটো সুযোগ মহিলাসকলক দিলে, মই ভাবোঁ যে প্ৰতিটো স্তৰৰ মহিলাসকলেই ভাৰত চৰকাৰক অথবা আমাৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱক সদায় মনত ৰাখিব। যিহেতু মই যোৱা বিগত দুটা বছৰত মহিলাসকলৰ মাজত কাম কৰি আছোঁ, সাংগঠনিক কাম কাজত বা সবলীকৰণৰ ক্ষেত্ৰত, মোৰ মনত সদায় এটা প্ৰশ্ন আহে যে মহিলাসকলে সদায় শ্লোগান দি থাকিবনে, মিটিঙতেই বহিবনে, তেওঁলোকে গণতন্ত্ৰটো অংশগ্ৰহণ কৰিব পাৰিব, কেতিয়াবা প্ৰশ্ন হয়। গতিকে আজি তেখেতসকলৰ কাৰণে আজি আমাৰ প্ৰত্যেকগৰাকী মহিলা এটা সাহস পাইছে, যদিও বা আমাৰ ভাৰতীয় জনতা পাৰ্টী অন্য দলতকৈ পৃথক যে আমাৰ সাংগঠনিকভাৱে 33% আগৰ পৰাই আছিলে, যে আমি পঞ্চায়তটো দেখা পাইছোঁ 50% আমাৰ মহিলাসকলক অংশগ্ৰহণৰ সুবিধা প্ৰদান কৰা। গতিকে এতিয়া বিধানসভা বা লোকসভাটো এই ধৰণৰ এটা ব্যৱস্থাই, মই ভাবোঁ যে মহিলা এগৰাকীক দুৰ্গাৰ লগত তুলনা কৰা হয়, কাৰণ এইকাৰণে, কাৰণ এটা সময়ত 10টা কাম একেলগে কৰিব পাৰে। গতিকে সম্পূৰ্ণ আস্থা আৰু বিশ্বাস আছে যে মহিলাসকলক ওপৰত নিৰ্ভৰ কৰি এইখন যিখন বিল আনিছে নাৰী শক্তি বন্ধন, মই ভাবোঁ যে মহিলাবিলাকে খুব সুন্দৰকৈ ঘৰখন যেনেকৈ চলায়, মূল চালিকা শক্তি বুলি কয়, চৰকাৰৰ নীতি নিৰ্ধাৰণৰ ক্ষেত্ৰতো বা আইন প্ৰণয়নৰ ক্ষেত্ৰতো সক্ৰিয় ভূমিকা গ্ৰহণ কৰিব। এইটো সুযোগৰ জৰিয়তে নিশ্চিতভাৱে মই ভাবোঁ যে বহুত ভাল ভাল মহিলা তেনেকৈ ওলাব, কঠিন হ'ব, এনেকুৱা নহয় যে একদম সহজো, কঠিনো হ'ব, কাৰণ ৰাজনীতিত অহাৰ লগে লগে এটা পদ দিয়াৰ লগে লগে বিধানসভাৰ গোটেই ভিতৰখিনি জনা, লোকসভাৰ গোটেই ভিতৰখিনি জনা, বহুত অধ্যয়ন কৰিব লাগিব। অৰ্থাৎ ঘৰখনক যিমান সময় দিছিল, এগৰাকী পাকঘৰত যিমান সময় দিছিল, সন্তানক যিমান সময় দিছিল, আৰু এইটো বহুতখিনি সময় যদি কোনোবাই ভাবে যে মই বিধানসভাত যাব বিচাৰোঁ, লোকসভাত যাব বিচাৰোঁ, অধ্যয়ন যথেষ্ট কৰিব লাগিব। আৰু আমাৰ খালি এটাই আহ্বান হ'ব যে পঞ্চায়তত যেনেকৈ 50% দিয়াৰ পিছত বহুত মহিলাই স্বামীৰ ওপৰত নিৰ্ভৰ হৈ পেলাই নিজৰ কাৰ্যকাল চলাইছে, সেইটো যাতে বিধানসভাত বা লোকসভাত নহয়, সেইটো এটা ডাঙৰ এটা আহ্বান থাকিব। গতিকে মহিলাসকলে কোনো মাতৃৰ গৰ্ভত শিকি হোৱা নাই, সকলোৱে শিকিব লাগিব। আৰু ৰাজনীতিত যদি আহিছে অকণমান হ'লেতো নিলজ্জ হ'বই লাগিব যে মই নাজানো, নাজানো, মই শিকিম, শিকাত কি প্ৰব্লেম আছে, শিকাত কি লাজ আছে, শিকাব নহয়, শিকাবলগীয়া ঢেৰ মানুহ আছে। গতিকে মই ভাবোঁ যে এটা কঠিন হয় বাস্তৱ ক্ষেত্ৰত, কিন্তু ভাবোঁ যে এইটোত মানে কষ্ট কৰিলে মই ভাবোঁ যে এই যিটো আশা কৰি ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে আনিছে, আমাৰ মহিলাসকলে কষ্ট কৰি, কৰ্ম কৰি যথোচিতভাৱে প্ৰমাণ কৰি দেখুৱাব যে মহিলাসকলে পাকঘৰো চলাব পাৰে, সন্তানকো ডাঙৰ দীঘল কৰিব আৰু সদনো চলাব পাৰিব। আজি হয়তো ৰিজাল্টটো ঘপককৈ হয়তো 2, 3, বা 4 উলিয়াটো চিন্তা হৈছে আমাৰ, কিন্তু যেতিয়া এইটো এটা অভ্যাসত পৰিণত হ'ব, মই ভাবোঁ যে তেতিয়া হয়তো 10 বছৰ পিছত হয়তো এইটো এটা সহজ প্ৰক্ৰিয়া হৈ উঠিব যে এইটো কেতিয়াবাই হ'ব লাগিছিল। গতিকে মই ভাবোঁ যে আমাৰ অসমৰ ক্ষেত্ৰত যেতিয়া বিধানসভাত তেনেকুৱা দেখা যাব, মই ভাবোঁ যে এটা গৌৰৱৰ মুহূৰ্ত হ'ব যেতিয়া 42 গৰাকী, বা মই সংৰক্ষণৰ ভিত্তিতে থকা নাই, যোগ্যতা আৰু দক্ষতাৰ ভিত্তিত 50% বহক বিধানসভাত, সেইটো সদায় কামনা কৰি আহিছোঁ। আৰু কেৱল ৰাজনৈতিক ক্ষেত্ৰতে নহয়, বিভিন্ন ক্ষেত্ৰত মহিলাসকলে যাতে খুব ভাল ভাল স্থানত থাকে যোগ্যতা আৰু দক্ষতাৰ ভিত্তিত, সেইটো আহ্বান জনাম আৰু আশাও কৰিম। বিষয় এটা বিভিন্ন সময়ত আমাৰ চৰ্চাত থাকে, আৰু মই ভাবোঁ যে এটা নাৰী শক্তি বন্ধন এই বিধেয়কখনক লৈ আচলতে বহুত বেছি বিতৰ্কত যোৱাটো উচিত নহয়, ইমান সুন্দৰ এখন বিধায়ক যিহেতু মহিলাসকলৰ কাৰণে বিশেষকৈ, তৎসত্ত্বেও বহুতে ক'ব খোজে, মানে বহুতে ক'ব খোজে যে আমাৰ কাৰণে হৈছে বা অমুকৰ কাৰণে হৈছে। আচলতে মই এইখিনিতে এটা কথা ক'ব বিচাৰিছোঁ যে চন্দ্ৰত কোন প্ৰথম গৈছে তেওঁকহে সকলোৱে মনত ৰাখিছে, তাৰ আগত কোনে চেষ্টা কৰিছিল বা তাৰ পিছত কোন কোন গৈছে সেইটো কোনেও মনত নাৰাখে। গতিকে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে এটা মানে খুব কঠিন বিষয় এটা তেখেতে আনিলে, পাছো হ'ল। গতিকে ভাৰতবাসী ৰাইজে, সকলো মহিলাসকলে মোদীজীকহে মনত ৰাখিব যে তেওঁ আনিছিলে, তেওঁ থকা সময়ছোৱাত গৃহীত হৈছিলে আৰু তেওঁ থকা সময়খিনিতে মহিলাসকলক পাকঘৰৰ পৰা আনি সদনত কথা ৰাখিবৰ কাৰণে, যুক্তি দিবৰ কাৰণে তেখেতসকলে এই পৰিৱেশটো আনিছে। গতিকে মই ভাবোঁ যে যিসকলে ইতিহাসত কাম কৰে, মানে সংগ্ৰামৰ মাজেদি আহি প্ৰত্যাহ্বান বুলি জানিও যাৰ সিদ্ধান্ত দিব পাৰে, ইতিহাসে তেওঁকে মনত ৰাখে। 27 বছৰ, 50 বছৰ ৰৈছে যিহেতু, আৰু 2-3 বছৰ ৰখি দিয়কচোন যদি কিবা ৰ'বলগীয়া হয়, কিন্তু আমিতো আশা কৰিম যে
সোনকালে এই চৌব্বিছতেই হওক, কিন্তু ভিতৰুৱা বিষয়খিনি নজনাকে অলপ মন্তব্য দিবলৈ অসুবিধা হয়। নাই চাওক, নিৰ্বাচন কেন্দ্ৰিক এইকাৰণেই নহয় বুলি মই ভাবোঁ, কাৰণ প্ৰথমবাৰৰ কাৰণে হয়তো ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱৰ যিটো মন্ত্ৰালয় আছে তাতে 12 গৰাকী মহিলা আছে। প্ৰথমবাৰৰ কাৰণে বিত্তমন্ত্ৰী হিচাপে মহিলা এগৰাকীক অসমতো আমি দেখা পাইছোঁ আৰু নিৰ্মলা সীতাৰমন ডাঙৰীয়া তাতেও দেখা পাইছোঁ। গতিকে কিছুমান নহ'বলগীয়া আগতে নেদেখা বস্তুবিলাক আমি দেখিবলৈ পাইছোঁ, য'ত নেকি মহিলাই আগতে সূতা কমলৰ পিছত ঘূৰিছিল, এতিয়া সেই মহিলাৰ একাউণ্টছত ডিৰেক্টলি কোনো মধ্যভোগী নোহোৱাকৈ ডিৰেক্টলি তাত চৰকাৰে যি দিব বিচাৰিছে সেই অনুদানটো আহি ডিৰেক্টলি সোমাইছে। যাৰ আগতে এজন পুৰুষৰ হাত নামত আগতে আৱাস যোজনা যিটো আমাৰ আছে প্ৰধানমন্ত্ৰী আৱাস যোজনা তেওঁৰ নামত থাকে, আজিকালি মহিলাৰ নামত থাকে। গতিকে এই যিটো অগ্ৰাধিকাৰ আছে, মই বুজি এই কথাৰ পৰা অনুমান কৰিব পাৰি যে মহিলাসকলক সঁচা অৰ্থত বাস্তৱ ক্ষেত্ৰত সেইখিনি ন্যায় প্ৰদান কৰিবলৈ যত্ন কৰি থকা হৈছে বা অধিকাৰ দিবলৈ যত্ন কৰি থকা হৈছে। গতিকে মই নাভাবোঁ যে এইটো নিৰ্বাচন কেন্দ্ৰিক হয়, আৰু নিৰ্বাচন কেন্দ্ৰিক মানিলোহেঁতেন যদি এইটো অস্থায়ী হ'লহেঁতেন, কিন্তু এইটো যিহেতু আজি নহ'লেও হয়তো তেখেতে নিজৰ হয়তো এই নিৰ্বাচনতো নাপাব পাৰে সেইটো চিন্তা কৰা নাই, নহ'বও পাৰে, পিছতো হ'ব পাৰে, পিছতো তেখেতে নাথাকিবও পাৰে। গতিকে মই ভাবোঁ যে এইটো নিৰ্বাচন কেন্দ্ৰিক নহয়, এইটো বাস্তৱ ক্ষেত্ৰত মহিলাসকলক সমমৰ্যাদা সম অধিকাৰ দিয়াৰ এটা সৰ্বোচ্চ সন্মান দিয়াৰ এটা প্ৰচেষ্টা আমি দেখিবলৈ পাইছোঁ।